वेलकम दोस्तों नॉलेज हब ऑफ असम में स्वागतम है आज असम देतो पेपर 2 सोशल साइंस और असम बोले के तमाम महत्वपूर्ण प्रश्न जिकुट को ये प्रश्न के साथ के महत्वपूर्ण आप लोग के प्रश्न हम जो निकाल रहे हैं कौन कौन जो है तो अपन लोग के कोई था किस में हम हम যদি আপোনালোকে স্ক্ৰীণখন চাওঁতে অসুবিধা পাইছে তেনেহ'লে আপোনালোকে ডাঙৰ স্ক্ৰীণ কৰি চাব যে স্পষ্টভাৱে সকলো প্ৰশ্নৰ উত্তৰ দেখা পাব আৰু প্ৰতিটো প্ৰশ্নৰ উত্তৰসমূহ টিক দি দিয়া আছে যাতে আপোনালোকে সহজে ধৰিব পাৰে আৰু অন্তত সকলো লোকে আগন্তুক টেটৰ শুভেচ্ছা জনাইছোঁ তথা আপোনালোকে নিজৰ প্ৰস্তুতি পূৰ্ণ উদ্যমেৰে চলাওক আৰু চেনেলটো গম পাইছে ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব ধন্যবাদ